মই এইখন ভিডিওত অনুশীলনী 5.3 আলোচনা কৰিম। এইটো দশম মান শ্ৰেণীৰ সমান্তৰ প্ৰগতিৰ হয়। আগৰ ভিডিঅ'টোত মই অনুশীলনী 5.1 আলোচনা কৰিছোঁ আৰু নেক্সটটোত 5.2 আলোচনা কৰিছোঁ। গতিকে সেইখিনি ভিডিঅ' চেনেলটোত আছে, সেইখিনি পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। এতিয়া আজি মই এইখন ভিডিঅ'ত সমান্তৰ প্ৰগতিৰ দশম মান শ্ৰেণীৰ অনুশীলনী 5.3 আলোচনা কৰিম। ইয়াত দুটা সূত্ৰ ব্যৱহাৰ হয়। যদি প্ৰগতিয়াতাৰ প্ৰথম পদ এ আৰু সাধাৰণ অন্ত ডি বুলি ধৰোঁ, প্ৰগতিয়াতাৰ প্ৰথম পদক যদি এ, সাধাৰণ অন্ত যদি ডি বুলি ধৰোঁ আৰু পদৰ সংখ্যা এন, প্ৰগতিয়াতাৰ প্ৰথম পদ এ সাধাৰণ অন্তৰ ইকুৱেল ডি পদৰ সংখ্যা ইকুৱেল এন বুলি ধৰিলে, প্ৰথম পদ প্ৰগতিয়াতাৰ প্ৰথম পদে সাধাৰণ অন্তৰ ডি পদৰ সংখ্যা এন বুলি ধৰিলে, তেতিয়াহ'লে প্ৰগতিটোতো আমি জানো হ'ব এ এ প্লাছ ডি এ প্লাছ টু ডি এ প্লাছ থ্ৰী ডি, এনেকৈ গৈ থাকিব। প্ৰগতিটো হ'ব, প্ৰগতিটো কি হয়, এ এ প্লাছ ডি এ প্লাছ টু ডি এ প্লাছ থ্ৰী ডি ডট ডট আফ টু কি হয় এ প্লাছ এন মাইনাছ ৱান ইনটু ডি, এনথম পদটো কি এ প্লাছ এন মাইনাছ ৱান ইনটু ডি। এতিয়া এই প্ৰগতিটোৰ অনুশীলনী 5.3 কি সোধে যে এনটা পদলৈ যোগফল নিৰ্ণয় কৰা, দহটা পদলৈ বা বিশটা পদলৈ পঞ্চাছটা পদলৈ যোগফল ওলোৱা বা যোগফল নিৰ্ণয় কৰা। তো এই প্ৰগতিটোৰ এনটা পদৰ যোগফল এনটা পদলৈ যোগফল এছ এন দি বুজায়, এছ এন ইকুৱেল এন বাই টু টুৱাইছ এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি, এছ এন ইকুৱেল এন বাই টু টুৱাইছ এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি। তো যিহেতু আমি কি পাইছোঁ এনথম পদটো এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি, সেইটো কাৰণে কি কৰিম, ইয়াক বেলেগ এটা সূত্ৰ বনাব পাৰিম। সেইটো হৈছে এন বাই টু টুৱাইছ এক এ প্লাছ এ লিখিব পাৰিম, এ প্লাছ এ এ প্লাছ এ মানে এইটো টুৱাইছ এ হ'ল, আৰু লগতে আছে এন মাইনাছ ওৱান ইনটু ডি। এতিয়া এইটোক এন ডিভাইডেড বাই টু এই এটো এ ৰাখোঁ আৰু এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি যিটো আছে, এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি মানে হৈছে এ এন, এনথম পদটো মানে এইটো এ এন বা এনথম পদ, সেইটো পাতি দিলোঁ ইয়াৰ সলনি এ এন, এইটো এছ এনেই হয় প্ৰগতিৰ এনটা পদৰ যোগফল। তো প্ৰগতিৰ এনটা পদৰ যোগফলৰ আমি দুটা সূত্ৰ পাম, এটা হৈছে এছ এন ইকুৱেল এন বাই টু টুৱাইছ এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি, এছ এন ইকুৱেল এন বাই টু টুৱাইছ এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি, আৰু এটা সূত্ৰ কি পালোঁ এছ এন ইকুৱেল এন বাই টু এ প্লাছ এ এন। এতিয়া দ্বিতীয় সূত্ৰটো আৰু প্ৰথম সূত্ৰটো আমি ক'ত ব্যৱহাৰ কৰিম, প্ৰথম সূত্ৰটোত যিহেতু ডি আছে, প্ৰথম সূত্ৰটোত ডি আছে দ্বিতীয় সূত্ৰটোত ডি নাই, গতিকে ডি নথকা যেতিয়া আমি কোনো এটা প্ৰগতি দিয়া থাকিব তেতিয়াতো ডি উলিয়াব পাৰিম। সেই প্ৰগতিটো যদি লাষ্টৰ পদটো দিয়া থাকে বা ক'ৰবাত ডি দিয়া নাই চিধা লাষ্টৰ পদটো দিছে প্ৰথম পদটো দিছে পদৰ সংখ্যা দিছে, তেনেকুৱা ক্ষেত্ৰত আমি দ্বিতীয় সূত্ৰটো ব্যৱহাৰ কৰিম এছ এন ইকুৱেল এন বাই টু এ প্লাছ এ এন। কিন্তু যদি ডিৰ মান আমি পাওঁ বা ডিৰ মান আমাক দিয়া থাকে তেতিয়াহ'লে আমি প্ৰথম সূত্ৰটো ব্যৱহাৰ কৰিম। তেতিয়া মই অনুশীলনী 5.3 আহোঁ। অনলাইন 5.3 আগতে উদাহৰণত এটা অংক আছে বহুত ইম্পৰ্টেণ্ট হয়, আহে সেই অংকটো কৰি লওঁ।
উদাহরণতে এটা অংক আছে উদাহরণ এগারো এইট কমা থ্রি কমা মাইনাছ টু ডট ডট এই সমান্তর প্রগতিটোৰ বাইশটা পদৰ যোগফল উলিওৱা তো এইটো আগতে কৰি লওঁ উদাহরণ ইলেভেন এগারো নম্বর উদাহরণ হয় দিয়া আছে সমান্তর প্রগতিটো দিয়া আছে সমান্তর প্রগতিটো প্রগতিটো কি দিয়া আছে এইট কমা থ্রি কমা মাইনাছ টু ডট ডট ইয়ার বাইশটা পদলে যোগফল উলিয়াব কৈছে তো ইয়াত প্রথম পদ এ ইকুয়েল হয়ে যাব এইট সাধারণ অন্ত ডি কিমান আহিব এ থ্রির পৰা মাইনাছ করব কিমান এইট তো প্লাসত থ্রি মাইনাছত এইট আটৰ পৰা তিনি গলে কিমান থাকিব পাঁচ ডাঙৰ ত্ৰগত মাইনাছ আৰু যিহেতু বাইশটা পদলৈ যোগফল উলিয়াব কৈছে তো এনৰ মান আহিব টুৱেণ্টি টু তো আমি প্ৰগতিৰ এনটা পদৰ যোগফলৰ যিটো সূত্ৰ পাইছিলোঁ প্ৰথম সূত্ৰটো ব্যৱহাৰ কৰিম যিহেতু ইয়াত ডিৰ মান পাইছোঁ মাইনাছ ফাইভ তো প্ৰগতিৰ এনটা পদৰ যোগফল এনটা পদৰ যোগফল এনটা পদৰ যোগফল কিমান হ'ব এছ এন ইকুৱেল এন বাই টু টুৱাইছ এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি এতিয়া মান বঢ়াই দিম এইটো হৈ যাব এন বাই টু এনৰ মান টুৱেণ্টি টু ইয়াত এছ এন আছে এন মানে টুৱেণ্টি টু চাফিক্সত মানে বাইশটা পদৰ যোগফল এনৰ ঠাইত টুৱেণ্টি টু ডিভাইডেড বাই টু টুৱাইছ এ টু ইনটু এ হৈছে এইট প্লাছ এন মাইনাছ ওৱান এনৰ মান কিমান আছে টুৱেণ্টি টু মাইনাছ ওৱান হৈ যাব ইনটু ডি ডিৰ মান কিমান আছে মাইনাছ ফাইভ আছে ইয়াতে এটা কথা মনত ৰাখিবা এই প্ৰথমে যদি কাটিব পাৰি তেতিয়াহ'লে কাটাকাটি কৰিবা যদি কাটাকাটি নাযায় দশমিকত যায় টুটো কাটাকাটি নকৰিবা লাষ্টত কাটিলেই হ'ল তেতিয়া আমি কি কৰিম দিছ ইমপ্লাই টুৱেণ্টি টু বাই টু মানে এইটো হৈ যাব দুই বাইছত যাব এঘাৰ বাৰ লগতে আছে দুই পূৰণ আঠ হৈ যাব ষোল্ল বাইছৰ পৰা এক গ'লে কিমান হৈ যাব একৈছ হ'ব পূৰণ কিমান আহিব মাইনাছ ফাইভ দিছ ইমপ্লাই ইলেভেন আছে ইয়াত ছিক্সটিন এই প্লাছে মাইনাছে কি হৈ যাব মাইনাছ হ'ব একৈছ পূৰণ পাঁচ একৈছ পূৰণ পাঁচ কিমান হৈ যাব বিছ পাঁচ গুণ এশ হয় তো একৈছ পূৰণ পাঁচ হৈ যাব এশ পাঁচ তো ইয়াত কিমান আহি যাব ইলেভেন ইনটু আহিব প্লাছত আছে ওৱান জিৰ' ফাইভ মাইনাছত ছিক্সটিন তো ওৱান জিৰ' ফাইভৰ পৰা কি কৰিম ছিক্সটিন মাইনাছ কৰিম যিহেতু এটা প্লাছ এটা মাইনাছ ছিক্সটিনৰ আগত একো নাই মানে প্লাছ আছে মাইনাছত এশ পাঁচ তো এশ পাঁচৰ পৰা ষোল্ল গ'লে কিমান থাকিব এক আহিলে এইটো হৈ যাব কিমান পোন্ধৰ পোন্ধৰৰ পৰা ছয় গ'লে থাকিব ন আৰু ইয়াত ন হৈ গ'ল নৰ পৰা এক গ'লে থাকিব আঠ ডাঙৰ ত্ৰগত মাইনাছ টু হৈ যাব ইলেভেন ইনটু মাইনাছ এইট নাইন তো এগারো দি পূরণ করলে কি আহি যাব এইটো আহিল ন এইটো হৈ যাব আঠ আৰু নয় সোতৰ সাত সাতত থাকিব এক আঠকে ন মানে এইটো কিমান আহিব মাইনাছ আছে ব্ৰেকেট মানে পূৰণ হৈ আছে তো মাইনাছ টু দিলোঁ এগারো পূৰণ এইটি নাইন কিমান হৈ যাব নাইন ছেভেন নাইন মই আকৌ বুজাই দিছোঁ যিহেতু এইটো প্ৰথম অংক হয় আমাক প্ৰগতিটো দিয়া আছিলে প্ৰগতিটো দিয়া থাকিলে এ আৰু ডি আমি উলিয়াব জানো বাইশটা পদলৈ কৈছে বা বাইশটা পদৰ কৈছে তো তা আছে বাইশটা তো এনৰ মান কিমান হৈ যাব বাইছ হ'ব প্ৰগতিৰ এনটা পদৰ যোগফলৰ সূত্ৰটো আমি জানো এছ এন ইকুৱেল কি হয় এন বাই টু টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি ইয়াত দ্বিতীয় সূত্ৰটো ব্যৱহাৰ কৰা নাই এন বাই টু এ প্লাছ এন ব্যৱহাৰ কৰা নাই যিহেতু ইয়াত এনতম পদ যিটো এইটো লাষ্টৰ পদ সেই লাষ্টৰ পদটো আমাৰ ইয়াত নাই সেইটো কাৰণে আমি এইটো ব্যৱহাৰ কৰিব নোৱাৰিম তো ব্যৱহাৰ কৰিছোঁ এন বাই টু টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি এন মানে টুৱেণ্টি টু ডিভাইড বাই টু টু আছে টু ইনটু এইট প্লাছ এন হৈছে টুৱেণ্টি টু মাইনাছ ওৱান ইনটু ডি হৈছে মাইনাছত ফাইভ
দুই পূরণ আট হয়ে যাব ষোলো, বাইশের পর এক গেলে হব একুশ, পূরণ মাইনাসত পাঁচ, তো এই হল ষোলো, প্লাসত একুশ আছে, মাইনাসত পাঁচ আছে, এই দুটা পূরণ আছে, প্লাসে মাইনাসে মাইনাস, টুয়েন্টি ওয়ান ইন্টু ফাইভ হয়ে যাব ওয়ান জিরো ফাইভ, মাইনাসত আছে ওয়ান জিরো ফাইভ, প্লাসত আছে সিক্সটিন, তো ওয়ান জিরো ফাইভের পর সিক্সটিন দিয়েছে বলে এইটি নাইন হব, ডাঙর তলত কি আছে মাইনাসত নাইন সেভেন নাইন। এটা আমি অনুশীলনীত যাও, এইকেইটা অঙ্ক আমি পিছত করিম। অনুশীলনী ফাইভ পয়েন্ট থ্রি, অনুশীলনী ফাইভ পয়েন্ট থ্রির প্রথম কুয়েশনটো হৈছে তলৰ সমান্তৰ তলৰ সমান্তৰ প্ৰগতিসমূহৰ যোগফল নিৰ্ণয় কৰা। ফাইভ পইণ্টৰ তলৰ সমান্তৰ প্ৰগতিখিনি কি কৰিব দিছে, যোগফল নিৰ্ণয় কৰিব দিছে। ইয়াত প্ৰগতিবিলাক দিয়া আছে টু কমা ছেভেন কমা টুৱেলভ ডট ডট দহটা পদলৈ, তো দিয়া আছে সমান্তৰ প্ৰগতিটো, ইয়াত সমান্তৰ প্ৰগতিটো দিয়াই আছে। একৰ এক অনুশীলনী ফাইভ পইণ্ট থ্রি, অনুশীলনী ফাইভ পইণ্ট থ্রি, একর এক, একর একত কি আছে প্রগতিটো দিয়া আছে, দিয়া আছে প্রগতিটো দিয়া আছে প্রগতিটো প্রগতিটো কি দিয়া আছে টু কমা সেভেন কমা টুয়েলভ ডট ডট, ইয়াত কিমানটা পদলৈ দশটা পদলৈ গৈছে, দশটা পদলৈ, মানে এনৰ মান কিমান আহিব টেন আহি যাব। ইয়াত প্রথম পদ এর মান আছে টু, সাধারণত ডি আহিব সেভেনৰ পৰা টু মাইনাছ কৰি দিম, তো সেভেন মাইনাছ টু মানে কিমান আহিব ফাইভ আহিব, তাৰপিছত কি কৈছে দশটা পদলৈ, মানে এনের মান কিমান আহিব এনৰ মান আহিব টেন, তো আমি এতিয়া যোগফলৰ সূত্রটো লিখো, প্রগতিৰ এনটা পদৰ যোগফল, প্রগতিৰ এনটা পদৰ যোগফল, প্রগতিৰ এনটা পদৰ যোগফল, এনটা পদৰ যোগফল কিমান আছে, কিমান এছ এন ইকুৱেল এন বাই টু, টু আইছে প্লাছ এন মাইনাছ ওৱান ইনটু ডি, তো এন মানে হৈছে টেন ডিভাইডেড বাই টু, টেন ডিভাইডেড বাই টু, টু আইছে টু ইনটু এ মানে হৈছে টু, প্লাছ এন মাইনাছ ওৱান, এন হৈছে টেন মাইনাছ ওৱান ইনটু ডি, ডি হৈছে ফাইভ, তো দুই দশত যায় পাঁচবাৰ, দুই পূৰণ দুই হৈ যাব চাৰি, প্লাছ দহ মাইনাছ এক এইটো হ'ব ন, পূৰণ কিমান আছে পাঁচ আছে, তে কি কৰিম ফাইভ, ব্ৰেকেটত আছে ফ'ৰ প্লাছ, পূৰণটো আগত কৰিব লাগিব, পাঁচ নগুণ পঞ্চল্লিছ হৈ যাব, তো দিছ ইমপ্লাই ইকুৱেল হ'ব দিছ ইকুৱেল ফাইভ ইনটু ব্ৰেকেটত আহিব পঞ্চল্লিছ আৰু চাৰিয়ে ঊনপঞ্চাছ, ব্ৰেকেট মানে পূৰণ, তো ঊনপঞ্চাছৰ লগত কি কৰোঁ আমি পাঁচ পূৰণ কৰি দিওঁ, পাঁচ নগুণ পঞ্চল্লিছৰ পাঁচ হাতত থাকিব চাৰি, পাঁচ চাৰি গুণ বিছ আৰু চাৰিয়ে হৈ যাব চৌব্বিছ, মানে টোটেল হৈ যাব টু ফ'ৰ ফাইভ, তেতিয়াহ'লে যিটো প্ৰগতি দিয়া আছিলে প্ৰগতিৰ দহটা পদৰ যোগফল কিমান আহিব টু ফৰ্টি ফাইভ, গতিকে প্ৰগতিটোৰ দহটা পদৰ যোগফল টু ফৰ্টি ফাইভ। দুই নম্বৰটো মাইনাছত দিয়া আছে, ইয়াত মাত্ৰ মাইনাছত দিয়া আছে, গতিকে পাৰিবা অসুবিধা নাই। তিনি নম্বৰটো দশমিকত দিয়া আছে এশটা পদলৈ, এইটো সহজেই হ'ব, ইয়াত এক হৈ যাব পইণ্ট ছিক্স, ডি হ'ব ওৱান পইণ্ট ছেভেনৰ পৰা কি কৰিব লাগিব পইণ্ট ছিক্স মাইনাছ কৰিব লাগিব, আৰু এনৰ মান হ'ব হাণ্ড্ৰেড, এছ এনত বহাই দিলেই হ'ল, মই এইটো কৰি দিছোঁ চাৰি নম্বৰত। চাৰি নম্বৰৰ প্ৰগতিটো দিয়া আছে, দিয়া আছে সমান্তৰ প্ৰগতিটো, দিয়া আছে সমান্তৰ প্ৰগতিটো,
समान्तर प्रगति तो किमान दिया आछे 1 बाय 15 कमा 1 बाय 12 कमा 1 बाय 10 नेके डॉट डॉट दिया आछे 11 टा पदली उलियाबो दिसे 11 टा पदली तो यात प्रथम पद a इक्वल आसे 1 बाय 15 साधारण अंतर दि आहिबो 1 बाय 12 माइनस 1 बाय 15 माने की करিব লাগিব এই দ্বিতীয় পদৰ পৰা প্ৰথম পদ বিয়োগ কৰিব লাগিব তে 1 বাই 12 ৰ পৰা 1 বাই 15 কি কৰিব লাগিব বিয়োগ কৰিব লাগিব তো ইয়াত যদি আমি এলসিএম লও 12 আৰু 15 ৰ এলসিএম হ'ব 60 কাৰণ 12 5 গুণ 60 হয় 15 4 গুণ 60 হয় তো এটো কি হৈ যাব এই 12 60 যাব 5 বাৰ কাৰণ 12 ৰ লগত 5 পূৰণ কৰিলে 60 হয় তে 12 60 গল 5 বাৰ 5 পূৰণ ওপৰত 1 টো 5 মাইনাস এই 15 60 যায় 15 60 যাব কিমান বাৰ 4 বাৰ 4 পূৰণ ওপৰত 1 হল 4 এই 5 ৰ পৰা 4 গলে থাকিব 1 আৰু 7 তলত থাকিব 60 তো এৰ মান আহিল 1 বাই 15 ডিৰ মান আহিছে 1 বাই 60 11 টা পদলে উলিয়াব দিছে তো n ইকুৱেল 11 এটো গিভেন দিয়া আছে তো প্ৰগতিৰ n টা পদৰ যোগফল প্রগতির এনটা পদর যোগফল কি হয়ে যাব এস এন ইকুয়াল হয়ে যাব এন বাই টু টুয়াইস এ প্লাস এন মাইনাস ওয়ান ইন্টু ডি আর একটা সূত্র আছে সেইটো ব্যবহার করা নাই কারণ লাস্টর পথ আমাক ইয়াত দিয়া নাই তো ইয়াত বসাই দিও এস এন মানে 11 মানে 11টা পদর যোগফল এন মানে 11 ডিভাইডেড বাই টু টুয়াইস এ এ হয়েছে কিমান 1 বাই 15 প্লাস এন হৈছে 11 মাইনাস 1 ইনটু ডি হৈছে 1 বাই 60 এইটো কাটাকাটি কৰিব নোৱাৰি তো ইয়াতে থাকক 2 টু ওপৰত আছে 2 ইনটু 1 হৈ যাব ওপৰত 2 তলত থাকিব 15 প্লাস 11 ৰ পৰা 1 গলে থাকিব 10 ইনটু ওপৰত 1 তলত 60 তো কি হৈ যাব 11 ডিভাইডেড বাই 2 এইটো হৈ গল কিমান 2 বাই 15 প্লাস ইয়াত দহ দি কাটিব পাৰি এই দহ ওপৰত ছয় তলত এই দহ হাতীত যাব ছয়বাৰ তো ইয়াত আহি গ'ল 1 বাই 6 দিছ ইমপ্লাই 11 বাই 2 ইনটু এই 15 আৰু ছয়ৰ আগো হৈ যাব 30 কাৰণ 15 দুগুণ 30 তাত ছয় যায় গতিকে এইটো হৈ যাব 30 15 30ত কিমানবাৰ যাব 15 30ত যাব দুইবাৰ দুই পূৰণ দুই হৈ যাব 4 প্লাছ এই ছয় 30ত যাব 5বাৰ 5 পূৰণ 1 হৈ গ'ল 5 দিস ইকুৱেল ওপৰত আছে 11 ডিভাইড বাই 2 আৰু ব্ৰেকেটত কি আহিব ব্ৰেকেটত আহিব ওপৰত 9 তলত 30 আমি 3 দি কাটিব পাৰি 3 9ত যায় 3 বাৰ 3 30ত যায় 10 বাৰ তো ওপৰত হ'ল 3 পূৰণ 11 পূৰণ 3 ওপৰত হৈ যাব 33 তলত হৈ যাব 2 পূৰণ 10 মানে 20 ইয়াত ৰাখিলে হ'ব বা সমষ্টত নিব পাৰিম সমষ্টত নিলে কি হৈ যাব একবাৰ যায় একবাৰ গ'লে 20 পূৰণ 1 20 থাকে কিমান 13 থাকে ঠিক আছে 2 নম্বৰ কুৱেশ্চন 2 নম্বৰ কুৱেশ্চনত দিয়া আছে তলৰ যোগফলবিলাক নিৰ্ণয় কৰা 7 প্লাছ 10 এণ্ড হাফ প্লাছ 14 প্লাছ কিমান আছে 84 আছে আগতে কিন্তু কৈ দিছিলে যে কিমানটা পদলৈ ইয়াত কিমানটা সেইটো নাই গতিকে আমি গমো নাপাওঁ কেইটা আছে এটা দুটা তিনিটা পিছত ডট ডট দি আছে গতিকে গম নাপাওঁ ইয়াত কি কৰিব লাগিব এডি ওলোৱাৰ পিছত এনো উলিয়াব লাগিব দুই নম্বৰটো আৰম্ভ কৰিছোঁ দিয়া আছে সমান্তৰ প্ৰগতিত দুয়ৰ এক ধৰো এচ এন ইকুৱেল 7 প্লাছ 10 এণ্ড হাফ প্লাছ 14 প্লাছ ডট ডট আপ টু 84 লাষ্টৰটো যিহেতু আছে গতিকে আমি 2 নম্বৰ সূত্ৰটো ব্যৱহাৰ কৰিম এছ এন ইকুৱেল এন বাই টু এ প্লাছ এন সেইটো সূত্ৰ ব্যৱহাৰ কৰিম ইয়াত প্ৰথম পদ এৰ মান আছে 7 সাধাৰণ অন্তৰ দি আহিব এই 10 এণ্ড হাফৰ পৰা প্ৰথমটো মাইনাছ হৈ যাব মানে এইটো 10.5 10 এণ্ড হাফ তাৰ পৰা 7 মাইনাছ হ'লে কিমান থাকিব
थ्री एंड हाफ आम जो समस्त भांगी दूँ तल दुई थ ऊपर हो जा दुगुण छत इतना आम कर एनर मान तो इतना ना गति के एन आज लास्ट तो दी आज एन इकुअल 84 हे एन टूर पर किम तो गिवेन आसे तो यार सूत्र तो व्यवहार कर एन तो उलिया चेस्टा करम तो एन मानने कि आगत अनुलिमिट तो पाई ए प्लास एन माइनास वन इंटू डि इकुअल कि 84 इतना इारो डिर मान दिया आसे इार मान कि 7 प्लास एन माइनास वन यू नजानो इंटू डिर मान आज 7 डिवाइडेड बाय 2 इकुअल 84 दिस इम्प्लाई एर मान दिसे तो यह रखो आम एन माइनास वन इंटु 7 बाय 2 इकुअल सोफाले 84 आसे प्लास 7 सोफाले गले हो जा माइनास 7 तो एन माइनास वन इंटु 7 बाय 2 इकुअल हो जा 84 पर 7 गले 77 तो इतना एन माइनास वन इकुअल सोफाले 77 7 बाय 2 आसे तो उल्टी गले 2 बाय 7 हो जा इतना पूरा ना उपाय हरण हरण मानी उल्टी जा सत तलत सतर ऊपर ये सत सतर कि बार जा एगार बार जा तो एन माइनास वन इकुअल कि हल एगार पुरान दू बस हो गल गए एनर मान दिया ना इतना आम तक एनर मान आ एर मान दिया आज डिर मान पाल 7 बाय 2 एन पाल 84 दिया आज इतना नतुनक किलोम एन उलिया पारिम तैयार एन माइनास वन 22 हम एनर मान हो जा 22 प्लस वन इकुअल कि एन इकुअल 23 ती पाल एनर मान पाल 23 इतना इन तो आम जी उलिया 7 प्लस 10 एंड हाफ प्लस 14 प्लस डट डट 84 सीट उलिया चेस्टा कर सेवेन प्लस 10 एंड हाफ 7 प्लस 10 एंड हाफ प्लस 14 प्लस डट डट प्लस 84 यूक आम एस एन धरी तो एस एनर सूत्र तो ये उलियाव लगे एस एनर सूत्र तो जानो एन डिवाइडेड बाय 2 ए प्लस ए एन इतना एनर मान तो उलिया 23 तो एनर मान तो बढ़ा दूँ 23 डिवाइडेड बाय 2 लगते ए प्लस ए एन एर मान कि आज 7 और ए एनर मान कि 84 तो हो जा 7 प्लस 84 दिस इकुअल हम 23 डिवाइडेड बाय 2 इतना 7 प्लस 84 84 लगत 7 प्लस कर 91 इतना ऊपर आज 23 लगत 91 तलत हम 2 तो ऊपर आज 23 लगत 91 इकुअल हो जा 23 इंटु 91 डिवाइडेड बाय 2 इतना सौ पूरण तो कि 91 लगत 23 इंटु कर तीन गुण तीन तीन न गुण हो जा 27 एक गड़ काटिले दर गुण दुई दुई न गुण 18 यू हल तीन यू नौ तो दशर शून्य सतर एक एक दुई मैं ऊपर कि हो जा 2093 डिवाइडेड बाय 2 इतना आम दुई डिवाइड कर पारिम दुई डिवाइड कर 104 7 हमें 94 हो जाए तो 76 दुई दुई पुरान यू हमें 2092 हो जा एक यू हम एन्सार एनेके आमी की करिबो पारिम दुई नम्बर टू उलियाव पारिम दुई नम्बर टू प्रथम पद दी आसे 34 साधारण अंत डि कि 32 34 माइनास हम तो माइनास 2 हो जा एन आसे 10 तार उलियाव पारिम दुई नम्बर टू करिछो आमी दुई नम्बर टू कि आसे एतु धरि लओ धरु जेखिनि उलियाव दिसे क्लियर दिसे 34 प्लस 32 प्लस 30 प्लस डट डट प्लस 10 इकुअल एस एन बुलि धरिलो आमि हे तो इयात प्रथम पद किमान दि आसे इयात प्रथम पद ए होइसे 34 साधारण अंत डि आहिबो ए 32 पुरा
34 বিয়োগ কৰিব লাগিব 32 মাইনাস 34 ইকুয়াল হৈ যাব মাইনাস 2 আৰু n ৰ মান ইয়াত যেতো দিয়া নাই তো সূত্ৰত যেতো n ৰ মান দুইটা সূত্ৰত বহাব লাগে যেতুতে কৰো তো n আমি মাষ্ট বি উলিয়াবই লাগিব তো আমি কি কৰো n ৰ মান উলিয়াও লাষ্টৰ পদটোত দিয়া আছে an কিমান দিছে 10 দিয়া আছে ইয়াৰ সূত্ৰটো পাতি দিও a প্লাস n মাইনাস 1 ইনটু d ইকুয়াল কিমান আছে 10 আছে তো দিস ইমপ্লাই এর মান হইছে 34 প্লাস n মাইনাস 1 আমি নে জানো কিমান হয় d এর মান আছে মাইনাস 2 ইকুয়াল কিমান হৈ যাব 10 হৈ যাব ইয়াত এখিনি রাখি দিও তো n মাইনাস 1 ইনটু মাইনাস 2 ইয়াত 10 প্লাস 34 হেফল গলে মাইনাস সাথে হৈ যাব 34 দিস ইমপ্লাই n মাইনাস 1 ইনটু মাইনাস 2 ইকুয়াল হৈ যাব 24 দিস ইমপ্লাই n মাইনাস 1 ইকুয়াল হ'ব হোফালে মাইনাসত 24 আছে 2 পূৰণ 2 হৈ যাব হৰণ মাইনাস মাইনাস উঠাই দিব পাৰো 2 24 যাব 12 বাৰ 2 কি হৈ যাব n মাইনাস 1 ইকুয়াল যদি 12 হয় দিস ইমপ্লাই n ইকুয়াল হৈ যাব 12 মাইনাস 1 টু প্লাস 1 ইকুয়াল 13 n ৰ মান আমি কিমান পালো 13 পালো প্ৰথম পদ এই প্ৰগতিটো এটো আছিলে মাজত প্লাছ দিয়া আছে সেইটো কাৰণে এছ এন বুলি ধৰিছোঁ কাৰণ যোগফল উলিয়াব দিছে এইটো এছ এন প্ৰথম পদ ইয়াত 34 আছে সাধাৰণতে ডি কি দুই নম্বৰ পদৰ পৰা প্ৰথম পদ বিয়োগ 32ৰ পৰা 34 বিয়োগ ইকুৱেল মাইনাছ 2 আৰু এ এন কিমান হ'ব 10 এন ৰ সূত্ৰ এ প্লাছ এন মাইনাছ 1 ইনটু ডি ইকুৱেল কিমান আছে 10 আছে তো এ ডিৰ মান বহালো বহাৰ পিছত এ হৈছে 34 এন মাইনাছ 1 ডি হৈছে মাইনাছ 2 এন মাইনাছ 1 ইনটু মাইনাছ 2 ৰাখিলো 10 আছে 10 প্লাছত 34 ওপৰলৈ মাইনাছত তো এন মাইনাছ 1 ইনটু মাইনাছ 2 কি হৈ গ'ল মাইনাছত 24 এন এন মাইনাছ 1 ইকুৱেল মাইনাছ 2 পূৰণ হৰণ হৈ গ'ল 12 বাৰ যায় এন ইকুৱেল আহিল 13 এ ৰ মান পাইছোঁ ডিৰ মান পাইছোঁ এতিয়া কিহৰ মান পালোঁ এন ৰ মান পালোঁ এতিয়া আমি সূত্ৰটো ব্যৱহাৰ কৰিম সূত্ৰটো কি আছিলে আমাৰ আমার সূত্রটা কি আছিলে প্রগতির এন টা পদর যোগফল প্রগতির এন টা পদর যোগফল এস এন ইকুয়াল এন বাই টু এ প্লাস এ এন এ এন কি ব্যবহার করল কারণ আমার তাত লাস্টর পদটো দিয়ে আছে সেটো কারণে তো আমি বসাই দিও ইকুয়েল হৈ যাব এনৰ মান আমাৰ তাত পাইছোঁ আমি এতিয়া পালোঁ 13 ডিভাইডেড বাই 2 এ প্লাছ এন এৰ মান কিমান আছিলে এৰ মান আছিলে 34 এৰ মান 34 আৰু এন হৈছে 10 তো এৰ মান পাতিলোঁ 34 প্লাছ এন হৈছে 10 তো কিমান হৈ গ'ল 13 ডিভাইডেড বাই 2 34 প্লাছ 10 হৈ যাব 44 এই 2 46ত যাব 22 বাৰ তো ইয়াত থাকে 13 ইনটু 22 ইকুৱেল হৈ যাব 26 এইটো পূৰণ কৰিলে 6 2 8 2 মানে এনচাৰটো হৈ যাব 286 এনেকৈ ইয়াত 3 নম্বৰ এটা আছে আমি 3 নম্বৰটো উলিয়াম 3 নম্বৰটোত মাইনাছ আছে গতিকে অকণ চাবা মাইনাছত 8 অঁ মাইনাছত 5 প্লাছ মাইনাছত 8 প্লাছ মাইনাছত 11 ইয়াত ধৰো বুলি দি দিওঁ 3 2ৰ 3 হয় ধৰো সমান্তৰ প্ৰগতি ধৰো কি এছ এন বুলি লিখিটো মাইনাছ 5 প্লাছ মাইনাছ 8 প্লাছ মাইনাছত 11 ইয়াতে প্লাছ দিয়া আছে প্লাছ দিছে মাইনাছ 230 এইটোক আমি ধৰিছোঁ এছ এন বুলি কাৰণ যোগ দি আছে প্লাছ দি আছে মাজত সেইটো কাৰণে যোগফল যোগফলক এছ এন বুলি ধৰিলোঁ ইয়াত প্ৰথম পদ এ ইকুৱেল হ'ল মাইনাছ 5 সাধাৰণতে ডি ইকুৱেল হৈ যাব মাইনাছ 8ৰ পৰা মাইনাছ কৰিম মাইনাছ 5 প্ৰথম পদ এ হৈছে মাইনাছ 5 ডি মাইনাছ 8ৰ পৰা কি কৰিম বিয়োগ কৰিম মাইনাছ 5 মাইনাছ 8 আৰু মাইনাছ 5 তাৰ মাজত কি কৰিলোঁ বিয়োগ কৰিলোঁ মাইনাছ 8ৰ পৰা মাইনাছ 5ক বিয়োগ কৰিছোঁ ইয়াত কিমান হৈ যাব মাইনাছত থাকিব 8
माइनास से माइनास से प्लस हो जब फाइव टोटल हम आठर पर पाँच गले तीन डांगर ट्रक माइनास एनर मान आम जीत नजानो कि एन दिया से एन आज माइनास टू थ्री जिरो तेल एनर सूत्र बढ़ा दूँ ए प्लस एन माइनास वन इंटू डि इकुअल माइनास टू थ्री जिरो इतना एर मान इत माइनास फाइव आसे प्लस एन माइनास वन यूर मान नजानो इंटु डि आसे माइनास थ्री इकुअल माइनास टू थ्री जिरो ये राखी दूँ एन माइनास वन इंटु माइनास कि थ्री आसे एन माइनास वन इंटु माइनास थ्री इकुअल माइनास टू थ्री जिरो इत माइनास फाइव आसे हूबले हो गल प्लस फाइव तो इतना एन माइनास वन इंटु माइनास थ्री इकुअल हो जा माइनास टू थ्री जिरो प्लस फाइव दुश त्रिशर पर पाँच गले दुश पचिश डांगर ट्रक माइनास तो एन माइनास वन इकुअल सूफाले आज माइनास टू टू फाइव माइनास थ्री पूरण माइनास थ्री हरण माइनास मने मने उठा दी पार कि हम एन माइनास वन इकुअल ऊपर हो जा टू टू फाइव तलत थ्री ए बस जब सत बार तीन सत गुण एक एक थके इत पाँच पंद्रह पंद्रह जब तीन जब पाँच बार तो किमान हो गल एन इकुअल हो जा सोफाले सेवेन्टी फाइव आज माइनास वन टू फाले गले कि प्लस वन इकुअल सेवेन्टी सिक्स आम प्रगति तो दिया प्रथम तो माइनास फाइव प्लस माइनास एट प्लस माइनास इलेवेन एनेक डट डट दिया माइनास टू थ्री जिरो इकुअल एस एन तो प्रथम पद ए हल माइनास फाइव साधारण अंत डि हल माइनास एट माइनास माइनास फाइव माइनास एट माइनास माइनास प्लस फाइव इकुअल माइनास थ्री एन हम माइनास टू थ्री जिरो एनर सूत्र तो पाती दिल ए प्लस एन माइनास वन इंटु डि इकुअल माइनास टू थ्री जिरो ए माइनास फाइव प्लस एन माइनास वन इंटु डि माइनास थ्री इकुअल माइनास टू थ्री जिरो एन माइनास वन इंटु माइनास थ्री राखिल सोफाले जी आज माइनास टू थ्री जिरो पाती इतना माइनास फाइव सोफाले गले प्लस फाइव तो एन माइनास वन इंटु माइनास थ्री माइनास टू थ्री जिरो प्लस फाइव गति प्लस एट माइनास दुश त्रिशर पर पाँच गले दुश पचिश डांगर ट्रक माइनास तो एन माइनास वन हम तीन पूरण हो माइनास थ्री इतना हरण हो जा माइनास उठा दिले ऊपर टू टू फाइव तलत थ्री ए तीन ए एक बस जा सत बार तीन सत गुण एक एक रखी जाए एक और पाँच कि हम पंद्रह पंद्रह जब तीन पाँच बार तो एन मान सेवेन्टी सिक्स तो आम ए पाल डि पाल एन पाल और एन पाल आम नम्बर सूत्र व्यवहार कर पारि एक नम्बर पारि आम इतना दु नम्बर सूत्र व्यवहार करम दु नम्बर सूत्र तो कि आसे प्रगतिर एनटा पदर जोगफल प्रगतिर एनटा पदर जोगफल जोगफल कि एस एन इकुअल एन बाय टू ए प्लस ए एन एन बाय टू एस एन से सेवेन्टी सिक्स तो सेवेन्टी सिक्स डिवाइडेड बाय टू ए प्लस एन एर मान आ माइनास फाइव प्लस ए एन एन मान लास्ट तो कि माइनास टू थ्री जिरो तो इतना ये दु सियर कि बार जाए दु सत जा बार तीन दुगुण छखी जाए एक रखी जाए सी एक और छोल जब आठ बार ए दु सत सरी तीन बार दु सत जब तीन बार एक रखी जाए एक और छोल षोल जब आठ बार यू थार्टी एट ब्रेकेट माइनास फाइव आसे और माइनास दुश त्रिश आस माइनास हो जा टोटल दुश पैंत इकुअल तो माइनास दुश पैंत पूरण आठ इतना पूरण तो चाह लुश पैंत कि आठ पूरण करण कर हम आठ पाँच गुण चल्लिश शून्य हाथ थक चार आठ तीन गुण हो जा चौबीस और चार आठाश आठ हाथ थक आठ दुगुण षोलो और दुख ऊर एगर काटो तीन पाँच गुण पंद्रह पाँच हाथ थक एक गुण न और एक दशर शून्य हाथ एक
তিন দুইগুণ ছয়ৰ একে কিমান হ'ব সাত হ'ব যোগ কৰিলে হ'ব জিৰ' আঠ পাঁচে তেৰ তিনি সাতত থাকিব এক আঠ একে ন আৰু সাত একে আঠ তেতিয়াহ'লে এইটো হ'ব এইট নাইন থ্ৰী জিৰ' মাজত এটা মাইনাছ আছে তো কি হৈ যাব মাইনাছ হৈ যাব মাইনাছত এইট নাইন থ্ৰী জিৰ' আমি তিন নম্বৰ কুৱেশ্যনত আহোঁ তিন নম্বৰ কুৱেশ্যনত আছে সমান্তৰ প্ৰগতিৰ তিন নম্বৰ কুৱেশ্যন ফাইভ পইণ্ট থ্ৰীত দিয়া আছে এটা সমান্তৰ প্ৰগতিৰ দিয়া আছে কি এৰ মান ফাইভ মানে প্ৰথম পদ ফাইভ সাধাৰণ অন্তৰ ডিৰ মান আছে থ্ৰী আৰু এ এন যিটো আছে এ এন মানে লাষ্টৰ পদ দিয়া আছে ফিফটি